নমস্কাৰ, মই লীলা দেৱী। অন্য এটা ভিডিঅ'লৈ আহিছোঁ, কেইজোৰমান ধুনীয়া ধুনীয়া কাপোৰ লৈ আহিছোঁ। আজিও কেঁচা পাটৰে কাপোৰ আনিছোঁ। এইযোৰ চব ধুনীয়া মুগা কালাৰৰ ৰেডি টু ৱেৰ কৰিছোঁ। এই কাপোৰযোৰ ৰেডি টু ৱেৰ ইমান ধুনীয়া লাগিছে, একদম মজা কাপোৰ এযোৰ ৰেডি টু ৱেৰত আছে। আপুনি পিন্ধিলেই হ'ল, ব্লাউজটো চিলাই ল'ব সেইটো বেলেগ কথা, ৰঙা ব্লাউজৰ লগতো পিন্ধিব পাৰিব। এইখন এইটো ব্লাউজ পিচ, ব্লাউজ পিচটো এইটো, আৰু আপোনাৰ মেখেলাখনে একদম ৰেডি হৈ আছে। আপুনি পিন্ধিলে এইযোৰ টচৰ ছেট পিন্ধিছে, মুগাৰ ছেট পিন্ধিছে, এনে কেঁচা পাটৰ পিন্ধিছে, পাজল হৈ যাব মানুহ হয় ন? কি মাতটো বন্ধ আছে, নাই নেকি চলি আছে? গতিকে যদি আপোনাক এই কাপোৰযোৰ লাগে তেতিয়াহ'লে 3613-3599 হোৱাটছআপ কৰিব। বহুত ধুনীয়া কাপোৰ এযোৰ, একদম টচৰ নে মুগাৰ নে কেঁচা পাটৰ, একদম ধৰিব নোৱাৰা ধুনীয়া ৰেডি কৰি দিছে। একদম চব কি ধুনীয়া গুটি গাঁঠি দিছোঁ, বহুত ধুনীয়া কাপোৰ এযোৰ। তাৰপিছত এযোৰ দেখাওঁ, কলা এযোৰ দেখাই লওঁ। কলা এই কাপোৰযোৰ বহুতে পচন্দ কৰিছে, গতিকে এইবাৰ আপোনালোকৰ কাৰণে আকৌ এইযোৰ চাওক, আচলটো চাওক। গাঁৱত একদম হেভি মুগা, কলা যিসকলে পচন্দ কৰে তেওঁলোকৰ কাৰণে এইযোৰ কাপোৰ বহুত ধুনীয়া কাপোৰ। পদ্মিনী কেঁচা পাত হয়, যদি কাপোৰযোৰ লাগে তেতিয়াহ'লে অৰ্ডাৰ কৰিব। 4500 টকা, বিৰাট ধুনীয়া কাপোৰ এযোৰ। 4500 টকাত এই কাপোৰযোৰ যদি লাগে অৰ্ডাৰ কৰিব। এইটো ব্লাউজ পিচ ইমান ধুনীয়া লাগিব, এই কাপোৰযোৰ চিলোৱাৰ পিছত ক'ব লাগিব। সেইদিনা এজনীয়ে এজন লৈছে আৰু পিন্ধি কৈছে বোলে বাইদেউ মানুহে একদম ঘূৰি ঘূৰি চাইছে, ইমান ধুনীয়া কাপোৰ এযোৰ। যদি লাগে তেতিয়াহ'লে সোনকালে যোগাযোগ কৰিব, বহুত ধুনীয়া কাপোৰ এযোৰ পাই যাব। অঁ, অলপ সময় আছে, অলপ। তাৰপিছত এযোৰ দেখাওঁ, মই বেছি নেদেখাওঁ কাপোৰ, এইযোৰ এযোৰ চাওক। এইখন চাদৰ, এইখন চাদৰ ইমান ধুনীয়া লাগিছে। এই কাপোৰযোৰ পিন্ধি ওলোৱাৰ পিছত এইটো ব্লাউজ পিচ, ব্লাউজ পিচৰ লগত একেলগে চাদৰ থাকি আছে। এইযোৰ কাপোৰ পিন্ধাৰ পিছত কিমান ভাল লাগিব আপুনি ভাবক। মানে মই গুলি গুলি কাপোৰ ধুই আনিছোঁ, আপোনালোকে গুলি গুলিকৈ চিলাই পিন্ধিলে হ'ল চাব। এইযোৰ কাপোৰ 4500 যদি লাগে সোনকালে কাপ, ইমান ধুনীয়া কাপোৰ এযোৰ। আৰু এই কাপোৰবিলাক হয় ফটো যেনেকুৱা হয়, এই কাপোৰ পিন্ধি ফটো উঠিলেও বহুত ধুনীয়া লাগে, আৰু বিয়া বাৰুতে এই কাপোৰ পিন্ধি গ'লে আৰু বেছি ভাল লাগে। তাৰপিছত এযোৰ আছে বগা, বগাযোৰ মানে একদম মাইণ্ড ব্লোয়িং কাপোৰ, একদম এক্সেলেণ্ট, ইমান ধুনীয়া লাগিছে কাপোৰযোৰ। চব এইযোৰ বগা, এনে ধুনীয়া লাগিছে কাপোৰযোৰ। এইখন চাদৰ, এইখন মেখেলা, ক'ব লাগিব কিমান মৰম লাগিছে, হয়নে নহয়? এই চাদৰৰ লগত একেলগে আছে আপোনাৰ ব্লাউজ পিচ আৰু চাইড পাৰি। এইটো ব্লাউজ পিচ, ব্লাউজ পিচ আৰু এইটো চাইড পাৰি। চাইড পাৰিকেইটাও এই কাপোৰযোৰৰ বহুত, চাইড পাৰি ব্লাউজ পিচ, ব্লাউজ পিচত মানে চাইড পাৰি ব্লাউজ পিচত মই 5টা দিব দিছিলোঁ, কিন্তু তেখেতসকলে নিদিলে, অলপ হেলা কৰে কাপোৰ, মানে মানে কি হয় আপোনালোকে বিশ্বাস কৰে নে নকৰে, বোৱনী এটা মানে প্ৰতি বুব লাগিলেও আগে প্ৰশ্ন কৰে 100 টকা দিবনে নাই, তেনেকুৱা বোৱনীবিলাকৰ হেভি ডিমাণ্ড হৈ গৈছে আজিকালি। গতিকে আজি এইকেইযোৰে দেখালোঁ, যদি লাগে তেতিয়াহ্লে অৰ্ডাৰ কৰিব। 3613-3599 মোৰ হোৱাটছএপ নাম্বাৰ হয়। আৰু আজি বহুতকেইগৰাকী বয়সস্থ মহিলা আহিছিল দোকানলৈ, বাইদেউ আহিছিল, তেখেতসকলক লগ পাই বহুত ভাল লাগিল। অন্য এটা ভিডিঅ'ত মই কথাখিনি কৈ আছোঁ, তেওঁলোকৰ সৈতে কি কথা পাতিলোঁ ভিডিঅ'ত ওলাবলৈ বহুতে লাজ কৰে, গতিকে মই তেখেতসকলৰ লগত কথা পাতিলোঁ আৰু তেখেতসকলৰ মনৰ পৰা, কেইগৰাকীমানৰ মনৰ পৰা মই কি কথা শিকি ল'লোঁ সেই কথাখিনি অন্য এটা ভিডিঅ'ত মই আপোনালোকক কৈ আছোঁ। কাপোৰৰ ভিডিঅ'টো ইমানখিনি, সুফলে থাকিব সকলোৱে।